প্ৰথমতে আপোনালোক সকলোকে নমস্কাৰ জনাইছোঁ। আজি মই আপোনালোকৰ আগলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। এই ভিডিঅ'টোত মই কলডিলৰ ফুলৰ চপ বনাইছিলোঁ আৰু এই চপ মই কেনেকৈ বনাইছোঁ তাকে আপোনালোকৰ আগত দেখুৱাবলৈ লৈছোঁ। আশা কৰোঁ আজি মোৰ এই ভিডিঅ'টো আপোনালোকে চাই ভাল পাব আৰু যদি ভাল পায় তে লাইক এটা কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তেতিয়াহ'লে আহকচোন ফুলকবি ফুলৰ এই চপৰ ৰেচিপিটো আৰম্ভ কৰোঁ। কলডিল ফুল বনাবৰ কাৰণে মই কলডিলৰ এই ফুলবিলাক লৈছোঁ। এতিয়া মই এই ফুলবিলাকৰ মাজৰ পৰা এই ঠাৰিডাল আঁতৰাই ল'ম। এতিয়া প্ৰতিটো ফুলৰ পৰা মই এই ঠাৰিডাল আঁতৰাই ল'ম। কলডিলৰ ফুলৰ মাজৰ ঠাৰিবিলাক আঁতৰাই লোৱাৰ পিছত এই ফুলবিলাক মই ভালদৰে অকণমান পানীত ধুই ল'লোঁ আৰু এতিয়া মই সৰু সৰু টুকুৰাকৈ এই ফুলবিলাক কাটি ল'ম। তাৰপিছত মই অলপ বইল কৰি ল'ম। ফুলবিলাক মই এইদৰে সৰু সৰু টুকুৰা কৰি কাটি লৈছোঁ। এতিয়া মই বইল কৰি ল'ম। এতিয়া মই গৰম পানী লৈছোঁ। এতিয়া ইয়াত মই অকণমান নিমখ দি দিম। ইমানটো পৰিমাণৰ নিমখ দিছোঁ। অকণমান মই হালধি পাউডাৰ দি দিছোঁ। এতিয়া মই কলৰ ফুলবিলাক ইয়াত দি দিম আৰু অতি কমেও 6-7 মিনিটমান মই বইল হ'বলৈ দিম। এতিয়া ভালদৰে মই বইল কৰি ল'ম। 7-8 মিনিটমান হৈ গ'ল। এতিয়া ফুলখিনি মই পানীৰ পৰা টুকি ল'ম। বইল হৈ গ'ল। এতিয়া মই পানীৰ পৰা টুকি ল'ম। 10 মিনিটমান হৈ যোৱাৰ পিছত ফুলখিনি মই পানীৰ পৰা টুকি লৈছোঁ। এতিয়া মই ইয়াৰ চপ বনাম। এতিয়া এখন মই কাঁহী লৈছোঁ আৰু এতিয়া ইয়াত মই এই কলডিলৰ ফুলবোৰ দি দিছোঁ আৰু মই আলু বইল কৰি লৈছিলোঁ। ইয়াত মই এটা আলু লৈছিলোঁ অলপ ডাঙৰ চাইজৰ, সেই আলু ইয়াত মই দি দিছোঁ। মই নিমখ দিছোঁ আন্দাজমতে। আগত অকণমান দি মই বইল কৰিছিলোঁ ফুলখিনি, সেইকাৰণে মই আন্দাজমতে অকণমান নিমখ দিছোঁ। মই কাশ্মীৰী লাল মিৰ্চ আধা চামুচৰ জোখত দিছোঁ। মই অকণমান গৰম মছলা লৈছিলোঁ, আধা চামুচতকৈ অকণমান কম, মই ইয়াত দিছোঁ। মই চাট মছলা লৈছিলোঁ। ইয়াত চাট মছলা আধা চামুচে আছে, মই দিছোঁ। অকণমান মই আদা ৰুকি লৈছিলোঁ, দিছোঁ। এটা জলকীয়া মই সৰুকৈ কাটি লৈছিলোঁ, মই দিছোঁ। আৰু বাইণ্ডিঙৰ কাৰণে মই কৰ্ণফ্ল'ৰ লৈছোঁ। মই 1.5 চামুচ মই দিছোঁ, সৰু চামুচখনে। এতিয়া মই আটাইবিলাক খুব ভালদৰে মিক্স কৰি ল'ম আৰু এটা এটাকৈ মই চপ বনাই ল'ম। মই চপকেইটা ৰেডি কৰি ল'লোঁ। এতিয়া মই তেলত এটা এটাকৈ ভাজি ল'ম। মই কেৰাহী লৈ লৈছোঁ আৰু এতিয়া ইয়াত মই তেল দি দিছোঁ। মই সৰিয়হৰ তেলকে দিছোঁ, আপোনালোকে ৰিফাইন তেল বা অন্য তেলো ব্যৱহাৰ কৰিব পাৰিব। এতিয়া মই কেৰাহীত সৰিয়হৰ তেল লৈছোঁ। তেলখিনি এতিয়া মই খুব ভালদৰে গৰম হ'বলৈ দিম আৰু এটা এটাকৈ চপবিলাক মই ইয়াত ভাজি ল'ম। মই ডিপ ফ্ৰাই কৰা নাই, আপোনালোকে ইচ্ছা কৰিলে ডিপ ফ্ৰাই কৰিব পাৰে। এতিয়া তেল গৰম হৈ গৈছে। এতিয়া মই ইয়াত বনাই লোৱা চপকেইটা ইয়াত দি দিছোঁ। দুইটা চাইড ৰঙা হোৱাকৈ মই চপকেইটা ভাজি ল'ম। 5 মিনিটমান মই এইদৰে চপকেইটা কম জুইত প্ৰথমতে এটা চাইড ভাজি ল'লোঁ। এতিয়া মই ইটো চাইডো লুটিয়াই দিম। দেখিছেনে, ৰঙা হৈ আহিছে, এটা চাইড হৈ গ'ল।
এতিয়া মই এইকেইটা চাইডটো লুটিয়াই দিম কিনাৰৰ এইকেইটাৰ মই আলু চপ হয় এইকেইটা মই ভিডিঅ'ত দেখুওৱা নাই এইকেইটা মই এক্সট্ৰাকৈ বনাইছিলোঁ কেতিয়াবা আলু চপৰ মই ভিডিঅ' দিবলৈ চেষ্টা কৰিম এতিয়া এইটো চাইড ৰঙা হৈ গ'লে মই চবকেইটা জুইৰ পৰা নমাই ৰাখিম দুটা সাইড ভজা হৈ গ'ল এতিয়া মই চবকেইটা জুইৰ পৰা নমাই ৰাখিম আশা কৰোঁ আজি মোৰ এই কলডিলৰ ফুলৰ চপৰ ৰেচিপিটো আপোনালোকে চাই ভাল পালে আৰু যদি ভাল পায় তো লাইক এটা কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ